আহি পাই গৈছোঁ ঠাইডোখৰ। তেওঁ ঘৰটো মই দেখাই দিছোঁ। আমি গেটেদি সোমাই গেটেদি নাজিৰাৰ এজন প্ৰবীণ ভাস্কৰ্য শিল্পী কুমুদ বৰগোহাঁইদেৱ, তেওঁৰ লগত পৰিচয় হ'ম। আৰু মোৰ লগত আছে দীপ ছাৰ, আগৰ দেখিছে। তেনেহ'লে বলক আমি ভিতৰলৈ সোমাই যাম, তেওঁৰ লগত সাক্ষাৎ। নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক মাই ইউটিউব চেনেল। আজি আহি এনে এখন ঠাইত আমি উপস্থিতহি নাজিৰা নগৰৰ পৰা কিছু নিলগত ৰজাপুল গোহাঁই গাঁৱৰ এনে এজন ব্যক্তিৰ ঘৰত, যিজন ব্যক্তি নিজৰ হাতৰ পৰশত বিমুখভাৱে কাম কৰি গৈ আছে। আহকচোন আমি তেওঁৰ সৈতে এয়া আমাৰ সকলোৰে কুমুদ বৰগোহাঁইদেৱ, ৰজাপুল গোহাঁই গাঁৱৰ। মানে ধৰক মই আৰ্ট কলেজ বা এনেকুৱা কোনো কলা শিক্ষা লোৱা নাছিলোঁ। আৰু এই বিকম যিটো মই পঢ়ি শুনি যিখিনি জ্ঞান লৈ কলাৰ সম্বন্ধে মানে যাবলৈ মই ৰাস্তাত যাবলৈ মই সুবিধা হ'ল, কেলৈ মই কমচে কম অধ্যয়ন কৰিব পাৰিলোঁ। এতিয়া আপোনাৰ প্ৰথম প্ৰাথমিক শিক্ষা কি কয় ৰজাপুল ফুলনিবাৰী এল পি স্কুলত মই পৰা পঢ়িছোঁ প্ৰাথমিক শিক্ষা। প্ৰাথমিক শিক্ষা তাৰপিছত নাজিৰা হায়াৰ ছেকেণ্ডেৰী উচ্চ মাধ্যমিক বিদ্যালয়, উচ্চ মাধ্যমিক বিদ্যালয়তে মই টুৱেলভৰ কৰিলোঁ। ক্লাছ টুৱেলভৰ মই গড়গাঁও কলেজত এইটি ছিক্সত মই বিকম পাছ কৰিছোঁ। কমাৰ্চত আপুনি গ্ৰেজুৱেট? প্ৰাথমিক জ্ঞানেৰে 15টা ভাস্কৰ্য লৈ মানে প্ৰদৰ্শনী কৰিবলৈ গ'লোঁ গুৱাহাটীত। বিৱৰণ দিলে ভাল হ'ব। মই মানে এইটোকে এইটো প্ৰতিমূৰ্তি দেখিছে, মানে এটা গছৰ মুহা আছিল। এই গছৰ মুহাৰ পৰা মই মোৰ মনৰ ভাল এটি শিশুৱে এজাক চৰাইৰ লগত মানে ওলাই আছে, এনেকুৱা ভাৱনা মানে মই ভাবোঁ প্ৰতীক শিশু মানুহৰ ভৱিষ্যত। আৰু এই গছ পুলি দেখিছোঁ এটা গ্ৰ'থ, এটা সমৃদ্ধি, এটা গ্ৰ'থ। এই বস্তুটো মানে সমিল মিলন কৰি মানে এটা ছবি কৰিব, ছবি এটা মনৰ কথা পাইছোঁ খুব সুন্দৰ। ঠিক সেইদৰে তাৰপিছত ঠিক তেনেকৈ মই এটা চিম্বলিকহে কৰা হৈছে। চিম্বলিক মানে ধৰক প্ৰকৃতি, প্ৰতীক, এটা প্ৰতীক মানে গ্ল'ব যিজন ধৰা দেখাইছোঁ, হাবতি ধৰি থকা দেখাইছোঁ। ঠিক তেনেকৈ এটা চৰাই এটা দিছোঁ আৰু গছপুলি, সেই একেটাই মোৰ মানে উদ্দেশ্য একেটাই। সেই পৃথিৱীখনৰ ভৱিষ্যতৰ সমিতি হওক, এই তিনিটা কম্পনী গ্ল'বেল মানে এটা প্ৰতীক। এটা কাঠৰ পৰা তৈয়াৰ কৰিছে না? এইটো সম্পূৰ্ণ কাঠৰ প্ৰতীক ৰূপত মানে ব্যৱহাৰ কৰা হৈছে। ঠিক আছে, সংবাদৰ নিচিনা এই দুটি শিশু কাট দেখিছে গছৰ পাত কৰি দেখা হৈছে। ঠিক সুস্থ অঁ এইটো
গুপ্ত যুগৰ শেষত অশোকৰ যুগত তেখেতে গোটেই যুদ্ধ এৰি এই চাৰিটা সিংহ চাৰি দেশ উত্তৰ দক্ষিণ পূব পশ্চিম এই সংবাদৰ মাধ্যমেৰে মানুহে এই বুদ্ধৰ যি ধৰ্মচক্ৰ আছে তাৰমানে শান্তি সৌম্য মৈত্ৰী সেইদৰে এতিয়া কাষত আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱৰ মই লৈছোঁ এতিয়া তেখেতৰ মুখ আৱয়বটো কৰিছোঁ কিছু কাম কৰিম এইটো চিমেণ্টৰ বনাইছে চিমেণ্টৰ তাৰপিছত মই ভৱিষ্যতে ভাবিছোঁ এই যদি ধৰক এটা ধৰ্মচক্ৰ উঠাই এইধৰণে দাঙি ৰখাত খাম যি ধৰ্মচক্ৰ বুদ্ধদেৱৰ মানে যিবিলাক মেছেজ আছিলে সংবাদ আছিলে মানুহৰ কল্যাণৰ সেই বস্তু এটা মই দেখাবলৈ প্ৰয়াস কৰিম। এইটি ছিক্সত মই বিশিষ্ট সাহিত্যিক আৰু কলাকাৰসকলৰ সংস্পৰ্শলৈ আহিছিলোঁ তিনি বছৰ তাৰ ভিতৰত ননী বৰপূজাৰী পণবেন্দু বিকাশ ধৰ জ্ঞানন্দ বৰকাকতি আৰু নৰেন্দ্ৰ নাথ দাস আৰু পাহৰি গৈছোঁ হীৰুদা আছিলে হীৰেণ ভট্টাচাৰ্য কবি নীলমণি ফুকন কবি আকৌ সাহিত্যিক আছিলে আব্দুল মলিক সেইদৰে বিভিন্ন বিশিষ্ট ব্যক্তিৰ সংস্পৰ্শত আহি দহটা প্ৰশ্ন সুধিবলৈ সুবিধা পাইছিলোঁ মোৰ নিজৰ যি প্ৰশ্ন আছিল সেইদৰে মই এটা ৰাস্তা এটা মানে তেখেতসকলৰ পৰা পালোঁ। হৈছোঁ কিয়নো এজন বিশেষকৈ ভাস্কৰ্যৰ ক্ষেত্ৰত যথেষ্ট অভিজ্ঞতাপূৰ্ণ এজন ব্যক্তি সেই হ'ল কুমুদ বৰগোহাঁইদেৱ। তেখেতৰ ঘৰ ইতিমধ্যে সকলোৱে অৱগত হৈছে যে নাজিৰা ৰজাপুল গোহাঁইগাঁৱত তেখেতে ঘৰ আৰু তেখেতে এগৰাকী বাণিজ্যিক স্নাতক আৰু তাৰ উপৰিও তেওঁ সৰুকালৰ পৰাই এই বিদ্যাৰ লগত জড়িত হৈ আছিলে আৰু মই জনাত তেখেতে চিত্ৰশিল্পৰ লগতো বহুদিন কাম কৰি আহিছে দুয়োটা সমান্তৰালকৈ আগবঢ়াই নিছে আৰু তেখেতে ইতিমধ্যে আমাৰ বিভিন্ন যিবিলাক আৰ্ট গেলাৰী আছে আমাৰ অসমৰ আৰু তাৰ লগতে অসমৰ বাহিৰৰ বিভিন্ন আৰ্ট গেলাৰীত তেখেতৰ ভাস্কৰ্য প্ৰদৰ্শিত হৈছে আৰু এইখিনিতে কৈ অৱগত কৰি মোৰো ভাল লাগিছে কি প্ৰায় 1984 চনমানতে গুৱাহাটীৰ যিটো আৰ্ট গেলাৰী আছে দীঘলী পুখুৰী পাৰ্ক সেই আৰ্ট গেলাৰীত তেখেতৰ লগত চিত্ৰ প্ৰদৰ্শন তাৰমানে বিশেষকৈ ভাস্কৰ্য প্ৰদৰ্শনৰ যোৱাৰ এটা ময়ো সুযোগ পাইছিলোঁ তেখেতৰ লগতে আৰু সেই এটা মোৰ এটা অভিজ্ঞতা আৰু তাৰ লগে লগে তেখেতৰ
আজি ভাৰতৰ বিভিন্ন মিউজিয়ামত তেখেতৰ ভাস্কৰ্য আজি সংৰক্ষিত হৈছে বুলি আমি অৱগত হৈ নথৈ আমি হওক ধন্যবাদ আকিল অৰুণ কুমাৰ ছাৰ আৰু তেওঁৰ বিষয়ে জনালে।